Hello dear aspirants and welcome to today's session, welcome to today's class, and I welcome you all to our 24/7 Northeast with me, Shubham Sir, your English faculty here on this platform. Let us get started with today's session. আজি আমি চাবলৈ গৈ আছো Assam TET পৰীক্ষাৰ বাবে আমাৰ যি ইংৰাজী আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ তাৰে আজিৰ এই ক্লাছটো মই আপোনালোকৰ লগত যিকিটা কোৱেশ্চন আজি ডিসকাস কৰিম প্ৰত্যেকটো প্ৰশ্নৰ আপোনালোকে সঠিক উত্তৰটো দিবলৈ চেষ্টা কৰিব আৰু লগতে কোৱেশ্চনটোৰ যিখিনি জড়িত কনসেপ্টস সেইখিনি মই ডিসকাস কৰি যাম আপোনালোকে কনসেপ্টস খিনি ভালকে আয়ত্ত কৰি ট্ৰাই কৰিব আৰু স্পেশালি যোনকেজন ষ্টুডেন্টে মোৰ লগত ইতিমধ্যে ফাউন্ডেশন কোৰ্সৰ ক্লাसेस কৰি আছে আপোনালোকৰ লগত বাই নাও গুটেইখিনি ইম্পৰ্টেন্ট ফাউন্ডেশনাল কনসেপ্টস কভাৰ কৰা হৈ গৈছে আপোনালোকে সেইখিনি কমপ্লিট এপ্লিকেশন ইয়াতে আমাৰ এই কোৱেশ্চনস কেইটা গ্ৰামাটিক্যাল পোৰশনটোত আপোনালোকে দেখা পাব vocabulary questions থাকিব সো গুটেইখিনি ভালদৰে আমি অ্যাটেন্ড কৰোৱা হক স্টাৰ্ট কৰিছো আজি ক্লাছটো উইথ দ্য ফাৰ্স্ট কোৱেশ্চন স্টাৰ্টিং কৰি এবাৰ আপোনালোক কৈলো বিচাৰিছো যদি আৰু 24/7 ৰ এপটো আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰা হোৱা নাই এপ লিংকটো এই ভিডিওটোৰ তলত description boxত আপোনালোকে পাই যাব লিংকটো ক্লিক কৰি আপোনালোকে এই এপটো ডাউনলোড কৰি ইনষ্টল কৰিব পাৰিব নিজৰ ব্যক্তিগত সেলফোন ডিভাইসেছত আমাৰ সম্পূৰ্ণ কারেন্ট এফেয়ার্স জব এলাৰ্টস ডেইলি টপিক ওয়াইজ কুইজেস এই গুটেইবোৰ ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকে এই এপটোত কমপ্লিটলি বিনামূলীয়াকৈ পাব আৰু লগতে আমাৰ কোৰ্সেস মক টেষ্ট বুকস এই গুটেইখিনি আপোনালোকে জয়েন কৰিব পাৰিব লও পাৰিব very easily through the app itself link is in the description as I have already mentioned প্ৰথম প্ৰশ্নটো চাও হক the first question fillers based question এটা the dash child couldn't sit still for even a moment এই প্ৰশ্নটো দিয়া হৈছে বিকল্প চাৰিটা আমাক দিয়া হৈছে energetic lethargic diligent আৰু agile এই বুলি এই চাৰিটা অপশনস আমাৰ সন্মুখত আছে which word would be the best fit in this particular situation এই প্ৰশ্নটো যোনটো পৰিস্থিতি হাজিৰিয়া হৈছে ইয়াতে কোনটো বিকল্প এই চাৰিটাৰ ভিতৰত আমাৰ কাৰণে আটাইতকৈ প্ৰযোজ্য হ'ব So let me see our live chat students ki uttor di ase eta. And those of you watching this recorded, make sure apnaloke olop concepts khini apply try kori ase. Don't just take guesses here. Yes, Binita, Indira, Manas, A. Energetic. Yes, the correct answer here would be C. Moi sentence situation to ki paisu je ei child to ei bachcha to সুস্থিৰ মতে এটা ক্ষণো বহি থাকিব পৰা নাই তাৰ মানে কি হিতাক বহিব দিলে হি ইফাল হিফাল অট্টত ঘুৰি ফুৰে দৌৰা দৌৰি কৰি আছে হি তাৰ মানে স্থিৰ নহয় অস্থিৰ একেবাৰে তেনে হলে লেথাৰ্জিক বুলি ক'ব নোৱাৰো লেথাৰ্জি মানে কি লেজি লেথাৰ্জিক মানে লেজি হা লেথাৰ্জি বুলি ক'লে লেজিনেছ বুজোৱা হয় লেথাৰ্জিক বুলি ক'লে লেজি বুজিম তাৰ মানে বহুত এলেহুৱা এনাৰ্জি নাই তাৰ যদি এনাৰ্জি নাই হি এনেকে লৰচৰ কৰি থাকিব নোৱাৰে হি এক জায়গাত বহি থাকিব টোপনিয়ে থাকিব ৰাইট diligent বুলি ক'লে ৰেসপন্সিবল বুজাও তাৰ মানে হি দায়িত্ববোধ কৰে ইয়াতে তো কোনো দায়িত্ববোধ কৰা কথা আহা নাই এই বাক্যটোত কৰবাত কিবা দায়িত্ববোধ হোৱা কথা কৈছে নেকি নাই কোৱা সো এটা diligence বা ৰেসপন্সিবিলিটিৰ কথা অহা নাই agile বুলি ক'লে আমি বুজাও এক ধৰণে agile মানে তাৰ খুব ফুটি আছে আৰু লগতে ক'ব পাৰি যে হি বহুত ফ্লেক্সিবল হয় কুইক মুভ কৰিব পাৰে ঠিক আছে কুইক ইন মুভমেন্টৰ ক্ষেত্ৰত কুইক হয় agile বুলি কয় তেতিয়া ঠিক আছে যেনেকৈ আপুনি খেলুৱৈ এজনক যদি চাই they are quite agile athletes বিলাক যদি চাই they are quite agile right তেওঁলোকে পুতুককে মুভ কৰিব পাৰে এথলেটিক এবিলিটিটো থাকে তেওঁলোকৰ যিমান বয়স হৈ আহে এজন মানুহৰ তেওঁৰ এজিলিটিটো কমি যায় তো পুতুককে ইফালৰ পৰা হিফাল ডাইৰেকশন চেঞ্জ কৰিব নোৱাৰে ইপিনে দৌৰি আছিল বোলে হঠাৎ বোলে এটা ষ্টেপতে বোলে উল্টা ডাইৰেকশনত টাৰ্ন কৰি দিছে বয়স হলে হেবোৰ কৰিব নোৱাৰে ফিজিক্যাল কেপেবিলিটিজ বিলাক লাহে লাহে কমি আহে বাট এথলিট এজনে Olympic level athlete as on imagine they would be highly agile yate agility kotha aha nai kintu yate ami athletic perspective oproto koa nai kotha tu ami just ko bisarisu je ei lora tu ba ei swali hor bachcha tu khub osthir tetia moi kom energetic boli je khub energy bachcha bilakor khub energy thake no utpat koriboloi nohoy janu so yate energetic word to best fit hobo karon baki keta ei meaning tur logot khap na khai kintu energetic boli kole etur logot eta degree leke I mile je বহুত এনাৰ্জি আছে বাচ্চাটোৰ এই কাৰণে হি এক জায়গা বহি থাকি অত দৌৰি ফুৰিব লাগিব কি হয় বাচ্চাবিলাকৰ ঢেৰ এনাৰ্জি থাকে সো ইউ ক্যানট কন্টেইন देम দে নিড টু ৰান अराउंड দে নিড টু প্লে ৰাইট সেই বস্তুটো ইয়াতে সেন্স বনে সো এ উড বি দ্য বেষ্ট আনসার ঠিক আছে নেক্সট টু চাও The chef prepared and dash meal that delighted all the guests The chef prepared and dash meal that delighted all the guests ইয়াতে এটা ভাল অপচন আছে আপোনালোকৰ লগত and বুলি কৈছে and কোৱাৰ লগে লগে মই গম পাম যে ইয়াতে কি আহিব লাগিব vowel sound আহিব লাগিব নহয় জানো vowel sound মানে a e i o u ৰ ভিতৰত sound এটা উচ্চাৰণটো এই শব্দটোৰ
ভাৱেল সাউন্ডৰ হ'ব লাগিব প্ৰথম উচ্চাৰণটো তাৰ মানে syllables wise যদি ব্ৰেক কৰো শব্দটো তেতিয়া মোৰ ইয়াতে ব্ল্যান্ড বুলি ক'লে এটো এটা বি ৰ পৰা ষ্টাৰ্ট হ'ল উচ্চাৰণটোৰ কথা কৈছো দে বানান নহয় স্পেলিং নাচাব এন বুলি আমি লিখো যেতিয়া ভাৱেল সাউন্ড থাকে not vowel spelling clear ব্ল্যান্ড বুলি ক'লে ব বুলি ষ্টাৰ্ট কৰো উচ্চাৰণটো সো এটো ইয়াতে লিখিব নোৱাৰো কাৰণ এন লিখা আছে এন লিখি কনসোনেন্ট সাউন্ড আহিব নোৱাৰে কাটি দিয়ক exquisite হ'ব পাৰে ordinary হ'ব পাৰে কাৰণ এটোত a এটোত o a e i o u সাউন্ড কেটা পাও ইয়াতে এটা এটা কৈ ৰাইট সো এই দুটা হ'ব পাৰে meager বুলি ক'ব নোৱাৰো meager বুলি ক'লে ম উচ্চাৰণটো হৈছে যোনটো ভাৱেল সাউন্ডত নাহে সো এটো কাটি দিয়ক থাকিল এই দুটাৰ মাজত কোনবা এটা আনসাৰ হ'ব ৰাইট meager বুলি ক'লে কি বুজাও ক্ষুদ্ৰ এটা যদি পৰিমাণ বুজাও হেতু meager বুলি কয় a meager amount ঠিক আছে a meager amount of food or a meager sum of money তাৰ মানে একদম ক্ষুদ্ৰ পৰিমাণ এটা ঠিক আছে হেতু নহব bland বুলি ক'লে যোনটো বস্তু বেছি জুটি নাই ঠিক আছে যোনটো বস্তু জুটি নাই হেতু bland বা dull বা boring বুলি কয় ঠিক আছে dull boring bland all of these words can be used synonymously ঠিক আছে exquisite আৰু ordinary এতিয়া এটা কথা কক সকলো আলোহিক যদি ডিলাইট কৰি দিছে ডিলাইট কৰা মানে কি যে ভাল পালে মানুহে ডিলাইটেড হৈ গল ৰাইট খুব ভাল পালে মানুহে ডিলাইট হৈ গল তেতিয়া হলে অৰ্ডিনাৰি হ'ব নেকি মিলটো অৰ্ডিনাৰিটো নহয় এই কাৰণে এটো কাটি দিব পাৰো কাৰণ ইয়াৰে সেন্টেন্স যদি নিমিলে সো এটোৱে বেস্ট হ'ব exquisite prepared an exquisite meal তাৰ মানে excellent খুব সুন্দৰ exquisite যোনটো বস্তু অলপ ইউনিকো হয় মানুহে আগতে তেনেকুৱা টেষ্ট পোৱা নাই সাগে exquisite বস্তু এটা বনাইছে exquisite dish eta banaise exquisite meal eta present korise alohik guests and they all got delighted and they were all delighted thik ase so b is the best word clear buji paise so duta context ot sao pare eta hol je the vowel sound has to be there because of this word and again ei duta roi jay hetu hisabot sale next moi apply korisu context to sao etu sentence ot ordinary fit korile etu logot ordinary adjective to dile etu sense nobole baki khini sentence ot jikhini koise so therefore B is the answer. Clear? So, logically, bhabi sabo bostobor solve korte. She gave a dash speech that moved everyone to tears. She gave a dash speech that moved everyone to tears. এই বস্তুটো again sabo context বুলি কয় বিলাকো context মানে কি তাৰমানে বাক্যটোত কি পৰিস্থিতি প্ৰকাশ কৰি আছে সেই পৰিস্থিতিটো বুজি লৈ পেলাই আপুনি উত্তৰটো দিয়ক ইয়াতে কৈছে যে এটা ভাষণ দিছে ইয়াতে আমাক কি লাগে কেনেকুৱা ভাষণ দিছে হেতু ক'ব লাগে speech is a noun ঠিক আছে speech is a noun and I am trying to describe this noun word যে কেনেকুৱা ধৰণৰ speech ইয়াতে মোক কি লাগিব ইয়াতে মোক adjective লাগিব এটা so I need an adjective in this blank yes or no noun এটা describe কৰিবলৈ we always need an adjective we cannot describe it with a verb or an adverb or preposition right describe কৰিব আছে और noun বা preposition noun বা pronoun describe কৰিব আছে then we need an adjective ठीक है इसके लिए एक adjective चाहिए एडजेक्टिव ऐसा होना चाहिए कि ये वाला मीनिंग यहाँ पे फिट होना पड़ेगा मीनिंग टू की द स्पीच हैज बीन डिफाइंड एज सच दैट इट मूव्ड एवरीवन टू टीयर्स এনেকুৱা ধৰণৰ ভাষণ এটা দিলে যে সবৰে চকুৰ পানী আহি গল হেনেকুৱা ধৰণৰ স্পীচ এটাক মই এটা শব্দত কি বুলি প্ৰকাশ কৰিব পাৰো সেই এডজেক্টিভটো যদি ইয়াতে বিচাৰি দিও মোৰ আনসাৰটো ওলাই যায় বুজি পাইছে হেতুকে কয় কনটেক্সট যে এই কনটেক্সটত কোনটো এডজেক্টিভ ফিট হ'ব এই পৰিস্থিতিটো যে প্ৰকাশ কৰিলে এইটোত কোনটো এডজেক্টিভ সঠিকভাৱে আমি ব্যৱহাৰ কৰিব পাৰো So dull speech hole to manuhor sokur pani ulai na jay so no hobo captivating hobo pare tedious hole juntu bostut khub kosto tedious kothin kam eta juntu boring o hoy tedious thik ase something which is boring and laborious and at the same time it is something that you don't enjoy doing it is tedious thik ase hetu yote fit no hoy speech eta tedious e hoy jodi iman kosto hoy jodi manuhor sokur pani ke ulai jabo thik ase bore he hobo titia যে আমনি লাগিছে স্পিচ টু শুনি সো হেতু ওয়ার্ড ইয়াতে ফিট নহয় monotonous টু একে ইটস বোরিং monotonous মানে একে হুৰতে গৈ আছে বস্তুটো ঠিক আছে বোরিং হৈ যায় সিনেমা এখন বুলে একো বুলে তাতে আপোনাৰ ড্ৰামা নাই অ্যাকশন নাই হাঁহি উঠা মোমেন্টস নাই দুখ লগা মোমেন্টস নাই এটা টোনতে গৈ থাকিলে বোরিং হ'ব সো monotonous বুলি কয় হেনেকা বস্তু সো হেতু ইয়াতে ফিট নহয় সো দা অনলি ওয়ার্ড দ্যাট উই ক্যান ইউজ হিয়াৰ ইজ captivate কৰিছে মানুহক তাৰ মানে মানুহৰ ধ্যান আকৰ্ষণ কৰিছে ধ্যান আকৰ্ষিত কৰি পেলাই ধৰি ৰাখিব পাৰিছে তেওঁলোকৰ ধ্যানটো আৰু তেতিয়াহে মানুহ ইমান ফোকাসড আৰু ইমান কনসেন্ট্ৰেটেড হ'ব লাগিব স্পিচটোত যে তেওঁলোকে তাৰ পিছত তেওঁ যদি স্পিচটোত কিবা দুখ লগা কথা কৈছে সেই দুখটো তেওঁলোকে এনেকৈ অনুভৱ কৰিছে যে নিজৰো চকু পানী ওলাই গৈছে তেওঁলোক বুজি পালে সো ক্যাপটিভেট কৰা মানে হেতুৱে যে মানুহৰ ফোকাস যে আকৰ্ষণ কৰি বা আকৰ্ষিত কৰি ধৰি ৰাখিব পৰা যায় ক্যাপটিভেট কৰা কেপাসিটি বুলি কয় সো দ্য স্পিচ ওয়াজ ক্যাপটিভেটিং
It held people's attention to such a degree, to such an extent, that when the speaker expressed some kind of emotion, the listeners also felt it. ঠিক আছে? Clear? Next. The dash landscape stretched out before us, mesmerizing in its beauty. The dash landscape. চাওক, landscape মানে কি? আপুনি কৰবাত থিয় দি আছে বুলি ধৰক। আপুনি থিয় দি আছে ইয়াতে। আপোনাৰ সন্মুখত বোলে এই দূৰ দূৰণিলৈকে পাহাৰ, ঠিক আছে? সানৰাইজ হৈ আছে বোলে, ঠিক আছে? আৰু তাতে বহুত দূৰ দূৰলৈকে এনেকুৱা আপোনাৰ দেখিছে ফিল্ডছ আছে, পাহাৰৰ তলত ফিল্ডছবোৰ আছে, ৰাইট? ক'ৰবাত তাতে পথাৰ চথাৰো আছে বোলে, ৰাইট? ক'ৰবাত তাতে এটা ঘৰ এটাও আছে সৰুকে বোলে, ঠিক আছে? এই এনেকুৱা যোনটো চিনাৰিও আপুনি দেখিব, গোটেই বস্তুটো কি বুলি ক'ম? দ্য লেণ্ডস্কেপ বুলি ক'ম, ঠিক আছে? চ' লেণ্ডস্কেপটো এতিয়া কেনেকুৱা ধৰণৰ হ'ব লাগিব যে মই এইটো ক'ব পাৰিছোঁ যে ইট ৱাজ মেছমাৰাইজিং ইন ইটছ বিউটি। মেছমাৰাইজিং মানে এইটো উচ্চাৰণটো শুনিব হা, মেছমাৰাইজিং, মেছমাৰাইজিং বুলি নকওঁ, মেছ বুলি নপঢ়িব এইটো, ঠিক আছে? MES হ'ল কাৰণে মেছ নক'ব, অলপমান জেড উচ্চাৰণ এটা আছে ইয়াতে, ঠিক আছে? মেছমাৰাইজিং, ক্লিয়াৰ? মেছমাৰাইজিং মানে এগেইন যোনটো বস্তু মোহিত কৰি মানুহক থৰ লাগি চাবলৈ এক ধৰণে ফ'ৰ্চ কৰি দিয়ে, ঠিক আছে? Something which is mesmerizing is so beautiful that you are forced to stand and stare in wonder, ঠিক আছে? বুজি পালে? So therefore ইয়াতে মই কি ক'ব পাৰোঁ? The dash landscape, কি landscape বুলি ক'ব পাৰোঁ? barren বুলি ক'লে তাৰমানে য'ত একদম খৰাল মাটি তাৰমানে, ঠিক আছে? খৰাল তাৰমানে তাতে একোৱে নাই, গছ গছনি একো নাই, অকল ড্ৰাউট আহিলে যেনেকুৱা হয় সেনেকুৱা মাটি। সেইটোতো ইয়াতে বুজোৱা নাই। barren হ'লে আমি ইমান মেছমাৰাইজিং বুলি ক'ব নাযাওঁ, ৰাইট? desolate বুলি ক'লে তাৰমানে একোৱে নাই তাতে, ইটছ এম্পটি, একোৱে নাই তাতে, না গছ গছনি আছে, না ঘৰ আছে, না মানুহ আছে, একোৱে নাই। desolate means isolated, তাৰমানে একোৱে নাই তাতে, খালী একদম। সেইটোও নহ'ব। থাকিল লাছ আৰু ভাইব্ৰেণ্ট, ঠিক আছে? এতিয়া বস্তুটো হ'ল ভাইব্ৰেণ্ট বুলি যদি কওঁ ৰং বিৰঙৰ বুজায়, কিন্তু যিহেতুকে আমি লেণ্ডস্কেপ কৈ আছোঁ আৰু stretched out before us words কেইটাও আছে, stretched out before us, ঠিক আছে? বহুত দূৰ দূৰণিলৈকে আছে। তো মই ভাইব্ৰেণ্ট ক'ব গ'লে কি হয় বস্তুটো, এনেকুৱা বুজায় ঢেৰ ৰং বিৰঙৰ বস্তু আছে তাতে। তাতকৈ বেছি বেটাৰ ৱৰ্ড এটা আছে ইয়াতে, লাছ। কিয় জানেনে লাছটো বেটাৰ কিয় কৈছোঁ? কাৰণ লাছ তেতিয়া ইউজ কৰা হয় যেতিয়া ঢেৰ গছ গছনি থাকে, ঠিক আছে? গ্ৰীনাৰী যেতিয়া থাকে। আৰু লেণ্ডস্কেপৰ কথা ক'লে জেনেৰেলি কি হয়? লেণ্ডস্কেপ হ'লে তাতে আপোনাৰ গ্ৰাছ থাকিব, ৰাইট? ঘাঁহ, গছ গছনি, সেইটোকহে আমি লেণ্ডস্কেপৰ লগত ৰিলেট কৰোঁ। চ' লাছ শব্দটো সেইটো কাৰণেই ইউজ হয়, যেতিয়া ঢেৰ গ্ৰীনাৰী থাকে, গছ গছনি, ঘাঁহ থাকে, সেইটোক লাছ বুলি কয়। স্পেচিয়েলি যেতিয়া গ্ৰাছ থাকে, গ্ৰীনাৰী, ঠিক আছে? দূৰ দূৰলৈকে সেইটোক লাছ বুলি কয়, দ্য লাছ ফিল্ডছ, ঠিক আছে? লাছ লেণ্ডস্কেপ সেনেকৈ ক'ব পাৰি। এই ৱৰ্ডটো স্পেচিফিকলি সেইটো পাৰ্পাছৰ কাৰণে ইউজ হয়, বুজি পালে? সেইটো কাৰণে ইয়াতে ভাইব্ৰেণ্ট, যদিও ইটছ নট এ বেড ৱৰ্ড হিয়াৰ, বেলেগ অপশ্যন নাথাকিলে ভাইব্ৰেণ্টো ইউজ কৰিব পাৰিলোহেঁতেন যদি বাকী এইটো অপশ্যন যদি কিবা একেবাৰে নিমিলা অপশ্যন হ'ল হয়, বাট যিহেতুকে বেটাৰ অপশ্যন এটা আছে সেইকাৰণে ভাইব্ৰেণ্টটো টিক কৰা নাই, লাছটোক টিক কৰি আছোঁ, বুজি পালে? ভাইব্ৰেণ্টৰ মিনিংটো কি? ভাইব্ৰেণ্ট মানে বিভিন্ন আপোনাৰ ৰং বিৰঙৰ, বা ৰং অকল ৰঙৰ কথাই নকয়, ভাইব্ৰেণ্ট কালচাৰ বুলি যদি কওঁ, ইণ্ডিয়া হেজ এ ভাইব্ৰেণ্ট কালচাৰ, মই ৰং বিৰঙৰ কথা বুজা নাই, কিন্তু মই বুজাইছোঁ বিভিন্ন ধৰণৰ, ডিফাৰেণ্ট তাৰমানে, ভেৰিয়াছ ভেৰাইটি আছে তাৰমানে বস্তুটো, ভাইব্ৰেণ্ট হয় বস্তুটো, ঠিক আছে? ক্লিয়াৰ? চলো নেক্সট ওৱান। The dash student always completed her assignments ahead of time. The dash student always completed her assignments ahead of time. কেনেকুৱা ধৰণৰ ষ্টুডেণ্ট হ'ব লাগিব? ষ্টুডেণ্টটো এটা নাউন, চব এডজেক্টিভ। এইটো দেখিছেনে? এই গোটেই ব্লেংকছ, ফিল ইন দ্য ব্লেংকছ যিমানকেইটা চালোঁ এতিয়ালৈকে গোটেইকেইটা এডজেক্টিভ বেছড হয়। চ' এইটো আপোনালোকে এটা আইডিয়া পাব লাগে, এটা চল্ভ কৰি, যে আমি এডজেক্টিভ ফিট কৰিবলগীয়া হ'লে এইটোও বুজিব লাগিব যে আমি কি এক্সপ্ৰেছ কৰিছোঁ, কেনেকুৱা বস্তু এটা ডিছক্ৰাইব কৰিছোঁ, আৰু সেই ডিছক্ৰিপশ্যনটোৰ লগত আমি দিয়া এডজেক্টিভ ৱৰ্ডটো মিলিছেনে নাই, আমি যোনটো বিৱৰণ দিছোঁ সেইটোৰ লগত আমাৰ বিশেষণীয় শব্দটো মিলিছেনে নাই, সেইটোও চাব লাগিব। কৈ আছে কিবা এটা বেলেগেই কথা, কিন্তু সেইটোক আপুনি ছাম আপ কৰিছে কিবা এটা বেলেগ এটা অন্য এটা এডজেক্টিভ শব্দৰে, আপোনাৰ কুৱেশ্যনটোৰ আনচাৰটো ভুল হৈ থাকিব, বুজি পালে? চ' মেক চিয়'ৰ যে আপুনি যোনটো বিৱৰণ দিছে বাক্যটোত সেইটোৰ লগত বিশেষণীয় শব্দটোৰো মিল আছে, ঠিক আছে? আকাশ পাতাল কথা ক'লে নহ'ব, ঠিক? ডিলিজেণ্ট, ৰাইট? বি উড বি দ্য ৰাইট আনচাৰ, এক্সেক্টলি। কিয়? কাৰণ সময়ৰ আগত যদি প্ৰজেক্ট বা এছাইনমেণ্টটো ছাবমিট কৰিছে বা কামখিনি সময়ৰ আগত কৰিছে, তাৰমানে কি? তাৰমানে তেওঁ বহুত ডিলিজেণ্ট, ডিচিপ্লিনড, দায়িত্ববোধ কৰে তেওঁ,
নিজৰ কামক লৈ সেইটো বস্তুকে বুজাম diligent শব্দটোৰে বুজাম diligent শব্দটোৰ মিনিংটো হেতু যোনে দায়িত্ববোধ কৰে হি diligent procrastinating মানে কি কাম পিছুৱাই থকা হেতু procrastinate কৰা বুলি ক ঠিক আছে হেতু নহব lazy মানে এলেহুৱা right lethargy wordটো অলৰেডি আজি পাইছোৱে indifferent মানে যে তেওঁৰ ভাল হলেও একো গাত নালাগে বেয়া হলেও তেওঁৰ একো গাত নালাগে the person is indifferent ঠিক আছে say for example if I am indifferent towards something ঠিক আছে এই ৰাস্তাত যে গাড়ী মটৰ চলাই থাকিলে কিমান মানুহৰ কাজিয়া পেছাল লাগি থকা দেখা নাপায় আপোনালোকে নিজে ৰাস্তাত ওলাই গলে দেখা পায় আমুক কোনবা এখন ৰিক্সা এখনে বোলে অটো এখন খুন্দালে লাগিল কাজিয়া এখন কোনবা এখন বাইকক বোলে গাড়ী এখনে লাহেকে বেক কৰি আছিল গাড়ীখন অলপমান লাহেকে লাগি গল বোলে নামি পেলাই লাগিল কাজিয়া এখন আপুনি যদি প্ৰত্যেকখন কাজিয়াতে কান থিয় কৰি বা তাতে উপস্থিত হৈ পেলাই চাবলৈ যায় কি চলিছে আপোনাৰ কাম নহব সো আপুনি কি হ'ব লাগিব আপুনি ইনডিফাৰেন্ট হ'ব লাগিব যাৰ যি কাজিয়া লাগি আছে লাগি থাকক মোৰটো লগা নাই কাজিয়া মই মোৰ কামত গৈ আছো সো ইউ হ্যাভ টু বি ইনডিফাৰেন্ট তাৰমানে আপুনি হেতু বস্তু খাতিৰ কৰি থাকিব নোৱাৰে ভালে হ'ল নে বেয়াই হ'ল বুজি পাইছে সো হেতুক ইনডিফাৰেন্ট হোৱা বুলি কয় ঠিক আছে চলো নেক্সট মানে যেটা জগৰ নালাগে আপোনাৰ কোনোটো বস্তুত ইউ আৰ ইনডিফাৰেন্ট ঠিক আছে Being a very fast worker, he is always liking by all his colleagues and superiors too. Being a very fast worker, he is always liking by all his colleagues and superiors too. Which part of the sentence has an error? Prodotto bakkyotor kuntu onkhot kruti ase boli hudise. So eta kotha to hol. Sauk, being a very fast worker. Enake sida likhise tar mane etu bujaise ei manujon jar kotha ami pati asu ekhet ejon khub begi কৰ্মচাৰী তাৰমানে যিয়ে কাম কৰে খুব এটা বেগত কৰে তাৰমানে সময়ত হৈ যায় তেওঁৰ কামবোৰ খুব বেগত কৰে মানে কি তেওঁ পটাপট কৰি দিয়ে কামখিনি দেৰি নকৰে তেওঁ সো বিইং আ ভেৰি ফাষ্ট ওয়াৰ্কাৰ হেতু হোৱাৰ বাবে কি হৈছে হেতু প্ৰভাৱটো কি দেখিছো যে তেওঁৰ কলিগস মানে কি তেওঁৰ লগত যোনখিনি মানুহে কাম কৰে ৰাইট ওয়াৰ্ক পাৰ্টনাৰ্স খিনি এণ্ড সুপিৰিয়ৰ্স তাৰমানে তেওঁৰ সিনিয়ৰ যোনকেজন সবেই তেওঁক ভাল পায় হেতু বস্তু যদি কব বিচাৰিছো তেতিয়া মই এনেকে হি ইজ অলৱেজ লাইকিং বুলি কলে এটো বুজাম তেওঁ সবকে ভাল পাই আছে মই হেতুটো কব বিচাৰা মই কব বিচাৰিছো তেওঁক সবেই ভাল পায় কাৰণ তেওঁ কামবোৰ সময়ত কৰে সো মই লিখোতে এটো ভুল হৈছে সেন্টেন্সটো মিনিংটোৱে ভুল হৈ গৈছে হি ইজ অলৱেজ লাইকিং এও একচনটো লোৱা নাই এওৰ ওপৰতহে একচনটো লৈছে একচনটো কি লাইক কৰা এওক লাইক কৰে হিছে হি ইজ অলৱেজ লিখি পেলাই লাইকড লিখিব লাগিছিল হি ইজ অলৱেজ লাইকড বাই ঠিক আছে সো বেসিক্যালি এটা ওয়ার্ডে চেঞ্জ হ'ব এন্ড দ্যাট ইজ দিস ওয়ান লাইকিং নহয় liked লিখিব লাগিব ক্লিয়াৰ যাতে মিনিংটো যোনটো সেন্টেন্সটো এক্সপ্ৰেছ কৰিব খুজিছে হেতু যাতে ফুলফিল হয় সো देयरफॉर হি ইজ অলৱেজ লাইকিং নহয় হি ইজ অলৱেজ লাইকড হেতু এৰৰটো আছে এৰৰটো যত আছে হেতুৱে আনসাৰ হয় বি টু আনসাৰ হ'ব তেনে হলে বি ইজ দ্য ৰাইট আনসাৰ ক্লিয়াৰ ঠিক আছে চলো নেক্সট ওয়ান এপিলগ বিপৰীতাৰ্থক শব্দটো লাগে এপিলগৰ বিপৰীতাৰ্থক শব্দটো আসাম পুলিচৰ কাৰণে যোনে পঢ়ি আছিল কেইমান আগলৈকে আসাম পুলিচৰ ক্লাছ লৈ আছিল ন মনত আছে নে আনসাৰ্স এনেকুৱা ভোকাবুলাৰি কোৱেশ্চনছ বিলাক মই আসাম পুলিচৰ কাৰণেও কৰাই থৈছো কাৰণ এই ষ্টেট লেভেল এক্সাম যিমান কেইটা আছে এই এনেকুৱা ভোকাবুলাৰি ওয়াৰ্ডছ বিলাক গুটেই কেইটাতে ইম্পৰ্টেন্ট হয় আপুনি আসাম পুলিচ কৈ লওক ডিএমই কৈ লওক টেট কৈ লওক গুটেই কেইজন এস্পিৰেন্টছে জানিব লাগিব এইখিনি বস্তু সো আসাম পুলিচৰ কাৰণেও যোনে পঢ়ি আছিল বা পঢ়ি আছে এতিয়াও এইকেইটা আনসাৰ কক যদি ক্লাছেছ চাইছে আগৰ জানিব লাগে এইকেইটা মনত আছে নাই চাই লওক আৰু যোনে অকল টেটৰ কাৰণে পঢ়ি আছে টেক আ লুক এট দ্য কোৱেশ্চন ট্ৰাই টু ফিগাৰ আউট দ্য ৰাইট আনসাৰ পাৰিলে ভাল কথা যদি জানে আনসাৰটো ভাল যদি নাজানে মই বুজাই দিম মনত ৰাখি থব আজি এণ্ড মাজে মাজে ৰিভাইজ কৰি থব যাতে পাহৰি নাযায় প্ৰলগ ডি ইয়েছ কাৰেক্ট এই লগ ওয়াৰ্ডটো আছে হেতুৰ পৰা অলপ আইডিয়া পায় ন কিন্তু ইয়াতে ডায়লগ বুলি কৈ দিব নোৱাৰে কাৰণ ডায়লগ মানে হৈছে দুজন ক্যাৰেক্টাৰৰ মাজত যেতিয়া কিবা এটা কথা বতৰা হয় হেতুক আমি ডায়লগ বুলি কওঁ কনভাৰসেশন মানে বাৰ্তালাপ ঠিক আছে ড্ৰামাটিক মানে যেতিয়া খুব কিবা এটা ৰোমাঞ্চক বস্তু এটা হয় তো ড্ৰামাটিক বুলি কওঁ আমি ঠিক আছে কিন্তু আমি এপিলগৰ কথা পাতিছো এপিলগটো কি হয় এপিলগ আৰু প্ৰলগ কাহিনী এটাৰ আৰম্ভণি আৰু শেষত লিখা যায় ঠিক আছে আৰম্ভণিত এটা প্ৰলগ লিখা যায় মেইন কাহিনীটো ষ্টাৰ্ট হোৱাৰ আগতে যদি অলপমান এটা আইডিয়া দিলো মানুহকেইজনক বা দৰ্শক বা যোনে পঢ়ি আছে কাহিনীটো যিয়ে মিডিয়ামৰ কাহিনী নহওক ভিজুৱেলে হওক কিতাপতে হওক স্টাৰ্টিংত যদি মেইন কাহিনীটো ষ্টাৰ্ট দিয়াৰ আগতে অলপমান যাতে ফেমিলিয়াৰ কৰাই ল'ব পাৰো কি কাহিনী এটো কিহৰ ওপৰত হেতুৰ বিষয়ে যদি কিবা অলপ লিখি লৈছো তো প্ৰলগ বুলি কয় আৰু মেইন কাহিনীটো শেষ হৈ যোৱাৰ পিছত মূল কাহিনীটো শেষ হৈ যোৱাৰ পিছত যদি অলপমান কিবা এটা আভাস দি থওঁ যে পিছলৈকে আৰু কি হ'ব পাৰে আৰু যদি এখন কিতাপ পঢ়িলে ধৰি লওক আপুনি এটা কাহিনী হেতু কাহিনীটো শেষ হোৱাৰ পিছত আৰু অলপ কিবা এটা অলপ এক চেপ্টাৰ লিখি থৈ দিলো
ৰাইট বা 2 পেজ মান লিখি থৈ দিলোঁ যাতে আপোনালোকে এটা আইডিয়া পায় যে পিছলৈকে যদি আৰু এখন গ্ৰন্থ আহে তাতে কি লিখা হ'ব পাৰে বা তাতে কি কাহিনী আহিব পাৰে সেইটোক আমি এপিলগ বুলি কওঁ ঠিক আছে চিনেমাবিলাকত যেটো পোষ্ট ক্ৰেডিটছ হিচাপে দিয়ে ঠিক আছে বুজি পাইছে মাৰ্ভেল মুভিজবিলাকত দেখিছে ন ষ্টৰী শেষ হৈ যোৱাৰ পিছত পিকচাৰ আভি বাকি হে টাইপকে অলপ যে কিবা এটা এক্সট্ৰা দি দিয়ে কিতাপত হ'লে সেইটো এপিলগ বুলি কয় ঠিক আছে সমাৰ্থক পায়াস শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে এইটো আমি ৰিসেন্টলি এটা ক্লাছত এমপিএছ বুলি চাইছিলো এমপিএছ শব্দটো চাইছিলো তাৰ মানে পায়াস শব্দটোৰ উল্টাটো চাইছিলো আজি এমপিএছ শব্দটোৰ উল্টাটো চাইছো পায়াসটো চাইছো পায়াস মানে কি হ'ব এমপিএছ মানে কি পঢ়িছিলো আমি ইৰিলিজিয়াছ মনত আছে এমপিএছৰ সিনোনিম পাইছিলো ইৰিলিজিয়াছ সো পায়াস শব্দটোৰ সিনোনিম কি হ'ব তেনেহলে obviously religious ঠিক আছে এমপিএছ মানে যদি ইৰিলিজিয়াছ হয় এমপিএছৰ উল্টাটো যদি পায়াস হয় ইৰিলিজিয়াছৰ অপজিটটো ৰিলিজিয়াছ হ'ব সো ৰিলিজিয়াছ উইল বি দ্য সিনোনিম ফৰ দিস ওয়ান ঠিক আছে সো এটো জানি থৈ দিওক দিস ইজ ৰিলিজিয়াছ সিম্পেথেটিক মানে যেতিয়া আপোনাৰ কাৰোবাক লৈ পেলাই আপোনাৰ যদি দয়া আহে ইউ আৰ সিম্পেথেটিক টুৱাৰ্ডছ দ্যাট পারসন ঠিক আছে এফ্ৰেইড মানে আপুনি ভয় কৰিছে কিবা এটা বস্তু ফেইথফুল মানে আপুনি এক ধৰণৰ আপুনি আপোনাৰ ওপৰত ভৰসা কৰিব পাৰে যে ইউ আৰ ফেইথফুল ঠিক আছে নেক্সট নম্বৰ 9 গ্লত GLUT গ্লত গ্লত বুলি ক'লে বিপৰীতাৰ্থক শব্দ কি হ'ব একদম সিম্পল ওয়াৰ্ড এটা দিছে GLUT গ্লত কিন্তু যেহেতুকে আমি ৰেগুলাৰ বেসিছত এই ওয়াৰ্ডছ বিলাক ইউজ নকৰো সেই কাৰণে অলপ অচিনাকি লাগে কিন্তু ইটস জাস্ট আ 4 লেটাৰ ওয়াৰ্ড এটা সিলেবল অকল গ্লত ডাৰ্ট লিমিট ড্ৰেইন সাপ্লাই GLUT গ্লত বুলি ক'লে কি বুজা যায় সৰি বিপৰীত শব্দ সুধিছে সো বিপৰীত শব্দ কি হ'ব কি বুজা যায় হেতু যদি গম পাও তাৰ বিপৰীতটো ওলাব পাৰিম obviously সো জানিব লাগিব যে এটো মিনিং কি গ্লত মানে কি জানিব লাগিব সো what is glut a glut of something তেনেকে যদি কও যিকোনো বস্তু ৰাইট a glut of information এনেকৈ যদি কও তাৰ মানে কি বুজাইছো এটা কিবা এটা সেন্টেন্স এটা বনাব ট্ৰাই কৰছো আমি ইয়াতে let's see there is a glut of information on the internet today এনেকৈ যদি কও there is a glut of information on the internet today তাৰ মানে কি বুজাইছো আজিৰ দিনত ইন্টাৰনেটত বিভিন্ন ধৰণৰ টপিকৰ ওপৰত ঢেৰ বিভিন্ন ইনফৰমেশন আছে সো glut of information বুলি কলো তাৰ মানে কি বুজালো তাৰ মানে ঢেৰ তাৰ মানে বহুত ঠিক আছে তাৰ মানে এক ধৰণৰ মই সীমাহীন বুলি ক'ব পাৰি বা আপুনি ক'ব পাৰে এক্সেস সাপ্লাই এটা আছে তাৰ মানে এক্সেসিভ সাপ্লাই যেতিয়া থাকে কিবা এটা বস্তুৰ হেতু গ্লত বুলি কয় ঠিক আছে সীমাহীন যদি এটা বস্তুৰ সাপ্লাই থাকে হেতু গ্লত বুলি কয় সেইকাৰণে ক'লো there is a glut of information on the internet today glut of information বুলি কোৱাৰ লগে লগে আপুনি বুজি পালে এক্সেসিভ সাপ্লাই আছে ঢেৰ সাপ্লাই আছে যিমান লাগে ইনফৰমেশন ওলাই থাকিব পাৰিব আজি ৰাইট সো বিপৰীত শব্দটো কি হ'ব যে শৰ্টেজ হ'ব লাগিব এক্সেস কেতিয়া হৈ যায় আপোনাক প্ৰয়োজন আছে ধৰিলক আপোনাক লাগে 10 আছে 100 তেতিয়া আমি এটুক এক্সেস বুলি কওঁ যে প্ৰয়োজনতকৈ ৰিকোয়াৰমেন্টতকৈ বেছি আছে এটু এক্সেস হৈ যায় লাগে 10 আছে 1 এটু কি হৈ যাব এটু শৰ্টেজ হৈ যাব অন্য এটা শব্দ কি বুলি ক'ব পাৰি শৰ্টেজক আমি কওঁ dearth বুলি ঠিক আছে see some of you are going for the word limit কৰা মানে মই সীমা বান্ধি দিয়া সীমা বান্ধাটোক আমি লিমিট বুলি কওঁ কিন্তু ইয়াতে মই লিমিট কৰা কথা কোৱা নাই ঠিক আছে সীমাৰ কথা কোৱা নাই ইয়াতে মই বা সীমা বান্ধি দিয়া কথা কোৱা নাই ইয়াতে মই কৈ আছো শৰ্টেজৰ কথা অভাৱৰ কথা কাৰণ গ্লত বুলি ক'লে মই abundance বুজাই আছো এক্সেস বুজাই আছো ডাইৰেক্ট বিপৰীতে যদি আহি যাও এটা সাইডে এক্সেস তাৰে ডাইৰেক্ট বিপৰীতে কি আছে শৰ্টেজ এটো সিচুৱেশনত এক্সেস হৈ আছে এটো সিচুৱেশনত শৰ্টেজ হৈ আছে তো মোক শৰ্টেজটো লাগে সো শৰ্টেজৰ অন্য এটা শব্দ ডাৰ্ট হ'ব ৰাইট মুক্তি এম্পল কৈ আছে yes ample would be a synonym for glut correct next number 10 delectable সমাৰ্থক শব্দ কি হ'ব ইয়াতে prophecy astronomy intention future এইকেইটা অপশনস দিয়া আছে what will be the right synonym here बताओ अजय आराम से चलो अजय नहीं तो कमेंट्स में ही आप एक तरीके से शहीद हो जाओगे ठीक है अजय शांत हो जाओ कमेंट्स में शहीद नहीं होना है उसके लिए पैदा नहीं किया था आपको पापा मम्मी ने मेहनत करके शांत हो जाओ
नहीं तो सारे दूसरे जो स्टूडेंट्स हैं मिलके आपको शहीद कर देंगे कमेंट्स में। ধুনীয়াকে চবে সি কৈ আছে বঢ়িয়া আৰু কি অপশনছ আছে লেটস সি yes mukti delicious sweet or enjoyable তেনেহলে মুক্তি আনসাৰটো কি হ'ব হেটো কৈ দিয়ক মুক্তি has come up with a few synonyms delectable বুলি ক'লে অন্য শব্দত yes অনুৰাগেও কৈ আছে কি হ'ব delicious sweet enjoyable mouth watering yes দে ইয়াতে আনসাৰটো কি হ'ব লাগে ठीक है तो देखो बीच बीच में जानबूझ के ऐसे क्वेश्चंस लाता हूं कि आप लोग थोड़ा सा ना वोकैबुलरी पे लीन करो दैट यू लीन टुवर्ड्स द वोकैबुलरी एस्पेक्ट ऑफ थिंग्स जे शब्दটো জানিব লাগিব অপশন সমুখত আছে বুলি জাস্ট মই এতে এবিসিডি খেলিবলে তো অহা নাই এক্সামটোত তো আপোনাক এবিসিডি খেলিবলে মাতা নাই এক্সামটোত আপুনি কি জানে কি নাজানে হেতু চেক কৰিবলেহে মাতিছে ৰাইট হেতু কাৰণে হে এক্সাম পাতিছে সো আপুনি ইয়াতে ডিলেক্টেবল শব্দটো দেখিলে এবিসিডি চাৰিটা অপশন দেখিলে শব্দ চাৰিটা দেখি কিবা এটা চুজ কৰিব লাগে আৰু এতিয়া মই ইংকি পিংকি পংকি ফাদাৰ হেড ডংকি কৰি পেলাই সি আহি পালো সি বুলি কৈ দিলো হেনেকে তো নহব ৰাইট সো देयरफॉर ইউ নিড টু বি সি ইন্টেনশন শব্দটো ইয়াতে আছে মই আপোনালোকক কৈ আছো বি ইন্টেনশনাল উইথ ইয়োৰ আনসাৰ্স ঠিক আছে ইন্টেনশনাল হ'ব লাগিব আনসাৰ্স লগত যে মই আনসাৰ যদি টিক কৰি আছো কিবা এটা যুক্তি ভাবি পেলাই আনসাৰটো টিক কৰিছো হয় মই পাৰফেক্টলি জানো এটো আনসাৰ কি হ'ব নহলে কিবা এটা মই এতে লজিক্যাল কিবা এটা মই খেলিছো বুদ্ধি লগাইছো যোনটো আনসাৰ ওলাইছে এনেকুৱা হ'ব না লাগে যে মই এনেই চকু বন্ধ কৰি কিবা এটা টিক কৰি দিলো আবু ইংকি পিংকি পংকি ফাদাৰ হেড ডংকি কৰি পেলাই ठीक है वो जय माता दी वाला स्टूडेंट ऑफ द ईयर वाला कॉन्सेप्ट तो चलेगा नहीं लाइफ में रियल लाइफ में ठीक है सो यहाँ पे आपको बोलना था कि सर नन ऑफ द आंसर्स आर करेक्ट गलत लग रहा है सारे ऑप्शंस ठीक है बिकॉज सी डिलेक्टेबल और मीनिंग टू की डिलेक्टेबल माने হৈছে डिलिशियस আপুনি যদি খাদ্যৰ কথাই কয় যে খুব সোৱাদ হৈছে খাদ্যখিনিত আপুনি ক'ব ইট वाज अ डिलेक्टेबल डिश ঠিক আছে दैट मील वाज डिलेक्टेबल হেনেকে ক'ব পাৰি বুজি পালে আন্ডাৰস্টুড ঠিক আছে অলপ আগতে আমি এটা ফিল ইন দ্য ব্ল্যাঙ্কস পাইছিলো ৰিমেম্বৰ অলপ আগতে এটা ফিল ইন দ্য ব্ল্যাঙ্কস পাইছিলো দ্য শেফ প্ৰিপেয়াৰ্ড এন এক্সকুইজিট মিল বুলি যে আমি লিখিছিলো ইয়াতে আপুনি এক্সকুইজিট নিলিখি পেলাই তাৰ মানে কি লিখিব পাৰিলে হেতেন এক্সকুইজিট মিল নকৈ পেলাই আৰু কি ক'ব পাৰিলে হেতেন দ্য শেফ প্ৰিপেয়াৰ্ড লিখি পেলাই এন লিখি যদি লিখি ললো হেতেন মই ইয়াতে ডিলেক্টেবল ডিশ বুলিও লিখিব পাৰিলো হেতেন ডিলেক্টেবল ডিশ যদি লিখা থাকিল হেতেন ইয়াতে ৰাইট তাৰ মানে মই যদি ডিলেক্টেবল লিখিবলৈ হয় লিখিব লাগিব কাৰণ ডিলেক্টেবল তো ড উচ্চাৰণ আছে ন এটো ভাৱেল নহয় সো এটো বুজি পাওক ঠিক আছে এটো শব্দ এটা এটা সেন্টেন্স এটাটো ফিট কৰিবলৈ অলৰেডি আমাৰ এটা ফ্ৰেম আছে সেন্টেন্সৰ এটো সেন্টেন্সতে এটো ওয়াৰ্ড ইউজ কৰি দিব পাৰে বুজি পালে নিজৰ কাৰণে এটা এক্সাম্পল সেন্টেন্স হৈ গলি শব্দটো মনত ৰাখিবলৈ ক্লিয়াৰ চলো নেক্সট নম্বৰ 11 সিম্পল কোৱেশ্চন হয় It's a simple question. देख लो. Hardly had I reached the exhibition where I learned about the major robbery. Hardly had I reached the exhibition where I learned about the major robbery. See, there's a difference between the two words, huh? Hard and hardly. See, when we say hard, it true meaning to है कि बात बस्तु जब एकदम solid है, right? सख्त चीज को hard बोलते हैं, right? So hard and soft hetu concept আছে so this is an adjective আৰু এটা হৈছে adverb word এটা hardly এটা hardly is not related to this word hard in any way ঠিক আছে hardly বুলি যেতিয়া কৈছো hardly meaning to বেলেগ hardly মানে almost বা প্ৰায় হোৱাই নাছিল হেনেকুৱা ধৰণৰ কথা যদি ক'বলে হয় তেতিয়া এটো ইউজ কৰে যেনেকৈ মই এক্সাম্পল দিও তেতিয়া ভালকে বুজি পাব hardly had I reached the exhibition তাৰ মানে মই এক্সিবিশনটো গৈ পাইছিলো হে মাত্ৰ
তাৰমানে I had just reached the exhibition. বুজি পাইছেনে? Just গৈ পাইছিলো সেই এক্সিবিশনটো সেই মুহূৰ্তটোতে তাৰমানে মানে গৈ পাই মানে সেটেল ডাউন হ'ব টাইমে পোৱা নাই সেই মুহূৰ্তটোৰ কথা কৈ আছো তেতিয়া মই ক'ব পাৰো যে hardly had I reached the exhibition. তাৰমানে কি বুজিলে এইটোৰ ক্ষেত্ৰত এটা বস্তু মই ৰিয়েলাইজ কৰিলো যে hardly বুলি যেটা কৈছো ইয়াতে এই সেন্টেন্সত মই টাইম বেসডৰ কথা কৈ আছো hardly had I reached the exhibition. তাৰমানে I am talking in terms of time নহয় জানো কাৰণ মই কৈ আছো যে হে মুহূৰ্তটো যোনটোত মই জাস্ট গৈ পাইছিলো হে মাত্ৰ এক্সিবিশন হেতুটো মই টাইমৰ হে কথা কৈ আছো সো টাইমৰ কথা কলে মই where বুলি কিয় লিখিম where টো জেগাৰ কাৰণে হে লিখে প্লেস স্থানৰ কাৰণে হে where বুলি লিখে সো আমি লিখিম when টাইমৰ কথা কম তো সো I will write when hardly had I reached the exhibition when I learned about the major robbery যেতিয়া মই গম পালো মই গৈ পাইছিলো হে মাত্ৰ এক্সিবিশনটো আৰু তেতিয়া মই গৈ পাই প্ৰথম খবৰ এটা পালো যে বহুত ডাঙৰ ৰবাৰী কাণ্ড এটা হৈ গল বুজি পালেনে okay so therefore this word is wrong so we will say that the answer is option B error ढूंढने को बोला है ना यहाँ पे है error clear चलो There are dash books on computer science in your school library, so you need to purchase them from the market. ये वाला अभी एक कॉन्सेप्ट घुसा हुआ है इस क्वेश्चन में ठीक है सो बताओ कौन सा सही होगा गुटे किता अपनी देखिसे याते हिसाब দিব ট্রাই কৰি আছে few a little the few তাৰমানে বেসিক্যালি মই পৰিমাণটো কম কব বিচাৰিছো যে কিতাপৰ সংখ্যা কম আছে কম্পিউটাৰ সায়েন্সৰ কিতাপৰ সংখ্যা কম আমাৰ স্কুল লাইব্ৰেৰীত হেকাৰণে আমি গৈ বজাৰৰ পৰা মাৰ্কেটৰ পৰা আৰু কিছু কিনি আনিব লাগিব পাৰচেজ কৰিব লাগিব A few, Karanika, Sohidul, Dilip, everybody agrees that the answer should be A. Pallavi, Himanto, Munu, Ardav, Mukti, batao, A. Chalo. A few बोल सकते हैं सही है कल्पना correct A is the right answer ना क्यों why a few because when it comes to countable and uncountable very simple ये याद करके रखो लिख के रखो अगर नहीं पता है तो নাজানে যদি লিখি ৰাখক জানে যদি ভাল কথা কাউন্টেবল আনকাউন্টেবলৰ ক্ষেত্ৰত সি যদি মই ক'ব খুজো যে কোয়ান্টিটিটো বেছি ঠিক আছে পৰিমাণ বেছি বুলি যদি ক'বলে হয় তেতিয়া কি কৰিম আৰু পৰিমাণ যদি কম ক'বলে বিচাৰো কোয়ান্টিটি বেছি কোয়ান্টিটি কম ঠিক আছে দুটা বস্তু লিখি আছো কাউন্টেবল বস্তু মানে কি যোনটো বস্তুক 1 2 3 4 কে গণিব পাৰি যেনেকৈ আপুনি কি গণিব পাৰে কিতাপ গণিব পাৰে ন 1 2 3 4 কে গণিব পাৰি সো কাউন্টেবল বস্তুৰ ক্ষেত্ৰত যদি বেছি ক'বলে হয় মেনি ক'ব লাগিব ঠিক আছে কম ক'বলে যদি হয় আমি কি ক'ব লাগিব কাউন্টেবল বস্তুৰ ক্ষেত্ৰত আমি কম যে few কাউন্টেবল বস্তুৰ ক্ষেত্ৰত যদি আনকাউন্টেবলৰ ক্ষেত্ৰত সৰি much লিখিম হা আনকাউন্টেবল ক্ষেত্ৰত বেছি বুলি যদি ক'বলে আছে তেতিয়া মেনি নিলিখো আমি লিখিম much আৰু কাউন্টেবলৰ ক্ষেত্ৰত যদি কম ক'বলে হয় মই তেতিয়া few লিখিব লাগিব আৰু আনকাউন্টেবলৰ ক্ষেত্ৰত যদি কম লিখিবলৈ হয় তেতিয়া less লিখিব লাগিব এই বস্তুটো নোট কৰি লওক নোট দিস ডাউন ये वाला चीज नोट करके रखो all of you especially जोने जोने टेटर কাৰণে পঢ়ি আছে also those of you who are in the batches note this down আৰু যোনে যোনে ব্যাচত আছে 6টা বজাত এটো সেশন শেষ হোৱাৰ পিছত আপোনালোকৰ আজি লাইভ সেশন আছে হা মানে ক্লাস আছে মই প্ৰিভিয়াস ক্লাছত কৈ থোৱা আছিল সো এটো সেশন শেষ হোৱাৰ পিছত হেতু ডাইৰেক্টলি আপোনালোকে ক্লাছৰ কাৰণে জয়েন কৰি ল'ব পাৰে লাইভ যদি চাই ये नोट हो गया ठीक है अभी आप एक चीज देखो এটা বস্তু আমি দেখিলো যে কাউন্টেবলৰ ক্ষেত্ৰত যেতিয়া মই কম বুলি ক'বলে হয় মই few বুলি লিখো ঠিক আছে হেতুটো গম পালো বেলেগ কতো few নি লিখো ঠিক আছে এখিনি বুজি পালো আনকাউন্টেবল বস্তু কোনটো ক
যোনক মই 1 2 3 4 কে গণিব নোৱাৰো পানী water cannot be counted as 1 water 2 water you can count 1 bottle of water 2 bottles of water you can say 1 liter of water 5 liters of water but you cannot say 1 water 2 water directly so water is uncountable water hair air এবিলাক বস্তু আমি uncountable তে কনসিডাৰ কৰো rice uncountable কনসিডাৰ কৰা 1 rice 2 rice বুলি তো আপুনি গণিব না যায় but things like pen books right all of these things people we can count 1 2 3 4 करके so these are countable এতিয়া few বুলি যে লিখিলো countable বস্তু কম বুলি কবলে তাতে আকৌ দুটা বস্তু আছে few আৰু a few ঠিক আছে এটা হৈছে few এটা হৈছে a few ঠিক আছে সো এতিয়া এটা বস্তু বুজক যদি মই এইটো কব বিচাৰো যে মোৰ তাত শৰ্টেজ হৈছে মানে যিমান প্ৰয়োজন আছে তাতকে কম হৈছে ঠিক আছে তেতিয়া মই few বুলি লিখো এক্সাম্পলও দি আছো ধৈৰ্য ধৰক বাট বুজি লওক আৰু a few বুলি কেতিয়া লিখো যেতিয়া মোৰ তাত পৰিমাণ কম আছে কিবা এটা বস্তুৰ কিন্তু যিমানখিনিয়ে আছে ন কাম চলি যাব sufficient আছে sufficiency দুইটাতে মই কৈছো পৰিমাণ কম কিন্তু এটাত কৈ আছো যে পৰিমাণ কম হৈ পেলাই ইমানে কম হৈছে যে শৰ্টেজ হৈ গৈছে নাটনি হৈ গৈছে আৰু এটা হৈছে a few যত মই কৈ আছো যে পৰিমাণ কম কিন্তু পৰিমাণ যিমানে কম নহওক হেখিনি দি কিন্তু কাম চলি যাব বুজি পালে ডিফাৰেন্সটো few versus a few এতিয়া আপুনি মোক আপোনালোক সকলোৱে কৈছে অপচন A is the answer ইয়াতে সিচুৱেশনটো কি যে কম্পিউটাৰ সায়েন্সৰ কিতাপ লাইব্ৰেৰীত কম আৰু ইমানেই কম যে আমি গৈ পেলাই বজাৰৰ পৰা কিনিব লগিয়া হৈছে তে few লিখিম নে a few লিখিম এতিয়া কক আপোনালোকে a few বুলি কলে সবে মই এতিয়া হুৰি আছো এইটো জনাৰ পিছত এতিয়া মোক কক যে এতিয়াও এইটোৰ লগতে এগ্ৰি কৰিব নে বেলেগ বুজি পাইছে কোৱেশ্চনটো কনসেপ্টটো বুজি পালে সো আনসাৰ কি হ'ব লাগে there are a few books on computer science com ne there are few books on computer science in our school library so you need to purchase them from the market yate so buli koise karon tu koise jihetuke kitapor poriman kom aru imane kom je ekhindi kam nosolibo heibabe he bozarot goi aru kinibo logia ase jodi kam soliye gol hoy tetia ami kol hoy there are a few books on computer science in your school library you do not need to buy more বুজি পালে কথাটো তা মানে a few কোৱা হয় in a positive sense মানে basically এটোই কব বিচাৰিছো যে যিমানখিনি আছে সেইখিনি কাম চলি যাব আৰু নালাগে আমাক এতিয়াই পিছত লাগিলে লম এতিয়াই নালাগে few কোৱা হয় যেতিয়া কম আছে পৰিমাণ আৰু ইমানেই কম যে লগা হৈছে বস্তুটো কাৰণ শৰ্টেজ হৈ গৈছে বুজি পাইছে নেক্সট টাইম আপোনাৰ ঘৰত বলে ফ্ৰিজটো খুলি চাইছে ঘৰত আপোনালোকে বলে কণী খায় কণী নোহোৱা হৈছে বলে ফ্ৰিজত ঠিক আছে তেতিয়া আপুনি কব যে দুটা মানুহে কণী আছে আৰু আপোনাক লাগে বলে 6 জন মানুহৰ কাৰণে অমলেট বনাবলে কণী দুটাই দি নহব আৰু লাগিব তেতিয়া আপুনি কব there are few eggs in the fridge তাৰ মানে দুটা মান আছে কিন্তু হেখিনি কাম নচলিব so we need to go and buy more বাট আপুনি ফ্ৰিজটো খুলি দেখিছে যে 6টা কণী আছে বেটাৰ হল যদি 10টা মান থাকিল হয় এক ট্ৰে যদি পুৰা ফুল থাকিল হয় 12টা কণী আছে বলে তাতে 10-12টা কিন্তু আছে 6টা কিন্তু চলো 6টাই আছে এতিয়া বৰ্তমানৰ কাৰণে আমাক 6টা হে লাগে 6টাই দিয়ে কাম চলি যাব সো আপুনি কয় there are a few eggs in the fridge কাম চল যায়গা ক্লিয়াৰ বুজি পালে কনসেপ্টটো চলো মুভিং ahead next number 13 change ordinary metals into gold one word substitution এটা শব্দত লিখিব লাগে change ordinary metal into gold এনিমে গুনে গুনে চাই আগৰ টাইমৰ এনিমে গুনে গুনে চাইছে এনিমেক্সৰ যুগৰ কোনবা আছে না মই নিজে আগৰ দিনত হে এনিমেক্স চাই আহা মানুহ মোক এনিমে বুলি কলে মোৰ হেইটো টাইমৰ এনিমেবোৰ মনত পৰে সো হেইটো টাইমৰ এনিমে চোৱা কোনবা আছে আজিকালি তো বাৰু নেটফ্লিক্স অহাৰ পৰা সবে এনিমে বাৰু ক্ৰাঞ্চিৰোল নেটফ্লিক্স জেনজি হৈ গল এতিয়া আগতে কোনবা চাইছিলে এনিমে এখন খুব বঢ়িয়া এনিমে এখন আছিল ফুল মেটাল এলকেমিষ্ট বুলি এতিয়াও বহুতে ওয়ান অফ দ্য বেষ্ট এনিমে আন্ডাৰত শোনেন এনিমে আন্ডাৰত কনসিডাৰ কৰে এখনৰ মই চাইছিলো বাৰু ব্ৰাদাৰহুডখন ফুল মেটাল এলকেমিষ্ট ব্ৰাদাৰহুড সো দিস ওয়ার্ড এলকেমি এই শোখনৰ এটোৰ ওপৰতে বেস্ট আছিল সো এটো হয় এলকেমি
ordinary metals ok valuable material leke generally gold leke jeta convert kora hoy through some chemical processes thik ase chemistry use kori pelai basically chemistry use kori pelai etu bostu kora hoy so hetuk alchemy buli koy ekhon kitab ase Paulo Coelho jodi pohise apnaloke the alchemist buli so tateo এক ধৰণে এলকেমিটো মানুহৰ নিজৰ লাইফতে এপ্লাই কৰিছে যে মানুহ এজনে নিজকে তা মানে ট্ৰান্সফৰ্ম কৰাটো হেতুৰ ওপৰত অলপমান ষ্টৰীটো আধাৰিত আছিলে সো এলকেমি বুলি যেটা কয় কিবা এটা বস্তু ট্ৰান্সফৰ্ম হোৱাটো বুজায় সো ইন আ ভেৰি টেক্সটবুক ডেফিনেশ্যন এলকেমিৰ মিনিংটো হৈছে কেমিষ্ট্ৰিত যোনটো কৰে মেটেল লৈ পেলাই ধাতু এটা লৈ পেলাই হেতুক খনলৈকে পৰিৱৰ্তন কৰা হেতুক এলকেমি বুলি কয় কিন্তু এই এলকেমি শব্দটো আমি লাইফৰ বিভিন্ন সিচুৱেচন ইউজ কৰোঁ মানুহ এজনে নিজকে নিজৰ পাৰ্সোনালিটি বা নিজৰ এক ধৰণে আপুনি সেলফটোকে যেতিয়া শ্যাডো ওয়ার্ক কৰা বুলি যে কয় তাৰ পিছত নিজকে আকৌ বিচাৰি পেলাই ইভলভ হৈ অহা বুলি কয় হেতুকো এলকেমি হোৱা বুলি কয় কাৰণ এটা ট্ৰান্সফৰ্মেটিভ প্ৰসেস হেতু এটা ৰাইট সো वहां पे भी यूज कर सकते ठीक है অকশনিয়াৰ মানে তো জানে যোনে নিলাম কৰে এজেন্ট মানে হৈছে মাধ্যম যেনেকৈ ইনস্যুৰেন্স এজেন্ট তেওঁৰ মাধ্যমেৰে আপুনি ইনস্যুৰেন্স পলিচিটো কিনে ইনস্যুৰেন্স কোম্পানীৰ পৰা তেওঁ মাজত এজন এজেন্ট হয় মাস্টাৰ বুলি ক'লে তো গমে পায় মালিক মাস্টাৰ অফ পাপেটস ঠিক আছে চলো নম্বৰ 14 a person or thing that has the same name as another a person or thing that has the same name as another এটা বস্তু বা এজন মানুহ যাৰ অন্য কিবা এটা বস্তু বা মানুহৰ লগত নামটো মিলে হেতু কি বুলি কয় জানে ইটস ভেৰি সিম্পল নামটো মিলে ন হেতুক আমি কওঁ নেমসেক বুলি হা ইটস জাস্ট আ নেমসেক তাৰ মানে নামটোহে মিলে বেলেগ কিবা মিলক নিমিলক নামটো মিলে নেমসেক হেতুক নেমসেক বুলি কয় ঠিক আছে স্ট্ৰোল মানে হৈছে এটা শৰ্ট ওয়াক আপুনি মৰ্নিং ওয়াক বুলি যে কয় let's take a stroll বুলিও ক'ব পাৰি হেতু বস্তু let's go for a walk but let's take a stroll অলপ দূৰ খোজ কাঢ়ি আহি যাম বহুত দূৰলৈকে না যাও অলপ দূৰ এই ৰাস্তাটো অলপ মানে এপাক খোজ কাঢ়ি হেতু স্ট্ৰোল বুলি কয় ঠিক আছে মেটাফৰ এটো আমি ইংলিশত সলভ কৰিয়া থাকো মেটাফৰটো আমি ইডিয়মছ এণ্ড ফ্ৰেজতে দেখা পাও ৰাইট মেটাফৰিক্যাল সেন্সত যেনেকৈ আমি টাৰ্ন দ্য টেবলছ বুলি যেতিয়া কওঁ এটো এটা মেটাফৰিক্যাল মিনিং হয় এটো আমি ডাইৰেক্টলি টেবল দুখন ধৰি পেলাই ঘুৰাই দিয়া কথা কোৱা নাই ইয়াতে আমি কি বুজাইছো টাৰ্ন দ্য টেবলছ মানে পৰিস্থিতি এটা সলনি হৈ গল টেবলছ টাৰ্ন হৈ গল হেতু কোৱা হয় সো ইয়াতে এটো মেটাফৰিক্যাল মিনিংত কোৱা হৈছে ঠিক আছে বুজি পাইছে ইয়াতে লিটাৰেল মিনিংত যোৱা নাই শব্দটোৰ ওয়াৰ্ড বাই ওয়াৰ্ড আমি মিনিংটো উলাব ট্ৰাই কৰা এটো মেটাফৰিক্যাল সেন্সত লৈছো যে টেবল দুখন টাৰ্ন কৰিলে যেনেকৈ আপুনি ইন্টাৰভিউ দিব গৈছে আপুনি ইন্টাৰভিউই সম্মুখত ইন্টাৰভিউৰ তেওঁৰ ওপৰত তেওঁৰ হাতত গোটেই পাৱাৰটো আছে আপোনাক সিলেক্ট কৰিব নকৰিব তাৰ মানে টেবুলৰ ইপাৰে আপুনি পাৱাৰ কম টেবুলৰ হিপাৰে ইন্টাৰভিউৰ যাৰ পাৱাৰ গোটেইখিনি হাতত আছে যদি টেবুলখনৰ পৰিস্থিতি উল্টা কৰি দিয়া হয় আপুনি ইন্টাৰভিউৰ তেওঁ ইন্টাৰভিউ বুলি তেতিয়া কি হ'ল পৰিস্থিতিৰ পুৰা উল্টা হৈ গ'ল এতিয়া আপুনি পাৱাৰত আহি গ'ল সেই সেন্সটোত কোৱা হয় কথাটো যে মেটাফৰিক্যাল সেন্সত কৈছো কথাটো টাৰ্ন দ্য টেবলছ হসাকে দুখন টেবল ধৰি ডাঙি ঘুৰাই দিয়া কথা কোৱা নাই দিস ইজ মেটাফৰ ঠিক আছে এমব্লেম মানে তো জানে এমব্লেমটো তো আপোনাৰ এটা চিন এটা ৰাইট ইনসিগনিয়া বুলিও কয় ঠিক আছে সো এমব্লেম বা ইনসিগনিয়া তাৰ মানে এটা চিন এটা যি কোনো অৰ্গানাইজেচন পাতি বা স্কুল বা ইউনিভাৰ্চিটি এটা চিন এটা থাকে যে হেতুক এমব্লেম বুলি কয় ঠিক আছে ইনসিগনিয়া বুলিও ক'ব পাৰি এটা লাষ্ট কোৱেশ্চন দিছো এটো আপোনালোকে মোক আনসাৰটো কমেন্টছত জনাব a place in a large institution for the care of those who are ill এখন ডাঙৰ ইনষ্টিটিউশনত যাৰ গা বেয়া যাৰ শাৰীৰিকভাৱে অলপমান কন্ডিশনটো বেয়া হৈছে অৱস্থাটো বেয়া হৈছে তেখেতক ট্ৰিটমেন্ট দিবলৈ বা তেওঁলোকৰ দেখৰেখ কৰিবলৈ until they get further medical treatment য'ত ৰখা হয় সেই জায়গাটো কি বুলি কয় হাউস ইউনিভাৰ্চিটি কলেজ নে ইনফাৰ্মাৰী এই ওয়াৰ্ডটো আনসাৰটো কি হ'ব মোক ক'ব এইটা এই সেন্টেন্সটোৰ কাৰণে এটা ওয়াৰ্ড আনসাৰ কি হ'ব ওয়ান ওয়াৰ্ড আনসাৰ কি হ'ব জনাব আনসাৰ ঠিক আছে বাকি এইকেইটা কোৱেশ্চন আপোনালোকে আজি প্ৰেক্টিস কৰিব এটোৰ আনসাৰটো মোক কমেন্টছত জনাব এইকেইটা কোৱেশ্চন মই আপোনালোকৰ প্ৰেক্টিসৰ কাৰণে দিয়া আছে নম্বৰ 16 17 আৰু 18 গুটেইকেইটাই আপোনালোকৰ ইয়াতে হেৰি হয় ওয়ান ওয়াৰ্ড সাবস্টিটিউশন এটা লাষ্টৰ 18 টো আমাৰ সিনোনিম হয় ঠিক আছে আই থিংক দুটা এক্সট্ৰা কোৱেশ্চনে সোমাই আছে তাতে সো সিনোনিম এটা আছে আৰু বাকি কেইটা ওয়ান ওয়াৰ্ড সাবস্টিটিউশন কোৱেশ্চন হয় সো স্টুডেন্টস সেশনটো আপোনালোকে যদি চাইছে আপোনালোকে ভালকে পঢ়ি থাকক নেক্সট কেইটা ক্লাসও আমাৰ এইকেদিন সন্ধিয়া 5টা বজাতে আছে আৰু এইকেদিন মই ৰেগুলাৰলি আসাম টেটৰ ক্লাসেস লৈ আছো এমসিকিউজ গুটেখিনি ইয়াতে প্ৰেক্টিস ডেইলি কৰাই আছো ফৰ আসাম টেট 29 ডিসেম্বৰ টাৰ্গেট ৰাখি পেলাইছো যোনে 29 ডিসেম্বৰ পৰীক্ষাটোৰ কাৰণে এপিয়াৰ কৰিবলৈ গৈ আছে ইংলিশত যদি আপোনাক সহায় লগা আছে এইকেইটা ক্লাসেস ৰেগুলাৰলি সন্ধিয়া 5টা বজাত আপোনালোকে পাই যাব জয়েন কৰিব আৰু 24/7 নৰ্থ ইষ্ট আমাৰ চেনেলটোত এই ক্লাসেস কেইটাৰ বাবে আৰু মোৰ ফাউন্ডেশন বেচৰ ষ্টুডেন্টছৰ লগতো ক্লাসেস চলি আছে কাৰোবাক যদি লাষ্ট মোমেন্ট এক্সামত সহায় লগা আছে যে ইংলিশখিনি ব্ৰাশ আপ কৰিব আছে হেতুৰ কাৰণে যদি জয়েন কৰিব খুজিছে জয়েন কৰিব পাৰে কোনো অসুবিধা নাই আগৰ ক্লাসেসখিনি ৰেকৰ্ডেড চাব ফাউন্ডেশনাল গ্ৰামাৰ গুটেখিনি কভাৰ হৈ গৈছে এইকেদিন আমি এমসিকিউজ আৰু ভোকাবুলাৰি লৈ পেলাই প্ৰেক্টিস কৰি আছো
সো Y577 টো মোৰ কোড হয় কোৰ্সেছৰ বাবে বৰ্তমান বিভিন্ন কোৰ্সত বিভিন্ন অফাৰ চলি আছে এবাৰ চেক কৰিব ada247 ৰ এপত গৈ পেলাই Y577 কোডটো এপ্লাই কৰি আপোনালোকে এই কোৰ্সেছ কেইটাত বৰ্তমান য'ত যি অফাৰ আছে হেতু এভেইল কৰি লোৱেষ্ট প্ৰাইচত জয়েন কৰিব পাৰিব বেংকিং এক্সামৰ নটিফিকেশন আহি গৈছে SBI ক্লাৰ্কৰ নটিফিকেশন আহি গ'ল 13700 কৈ অধিক পদ ফৰ দোজ অফ ইউ হু আৰ প্ৰিপেয়াৰিং ফৰ বেংক SBI ক্লাৰ্ক এক্সাম ফেব্ৰুৱাৰীত প্ৰিলিমছ হ'বলৈ গৈ আছে হাতত আছে মাজত 2 মাহ তাতকৈ কমেই চাগে সো বেংক ফাউণ্ডেশ্যন কোৰ্সটো যদি জয়েন কৰে SBI ক্লাৰ্কৰ লগতে SBI PO টো এবাৰ হেভি ভেকেন্সিজ আহিবলৈ গৈ আছে ষ্টুডেন্টস হিউজ ভেকেন্সিজ থাকিব SBI PO টো কাৰণ SBI ক্লাৰ্কত যেহেতু হাই ভেকেন্সিজ PO টো থাকিব গুটেইখিনি বেংকিং এক্সামছৰ কোৰ্সেছ আপোনালোকে বেংক ফাউণ্ডেশ্যন কোৰ্সটোতে পাই যাব এটা সাবস্ক্ৰিপচনত মাত্ৰ সো Y577 কোডটো ইউজ কৰি হেতুটো জয়েন কৰিব পাৰে Y577S ফৰ বুকস বুক কিটস মক টেষ্ট এই গুটেইবিলাকৰ বাবে য'ত আপোনালোকে লোৱেষ্ট প্ৰাইচটো এগেইন পাই যাব সো কোডটো মনত ৰাখিব क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 and yes সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰ আমাৰ ৰেগুলাৰ YouTube classes আৰু ষ্টুডেন্টস বেংক এণ্ড SSC বাবে যদি আপোনালোকে প্ৰিপেয়াৰ কৰি আছে ada247 নৰ্থ ইষ্টৰ এটা সম্পূৰ্ণ নতুন চেনেল বৰ্তমান ষ্টাৰ্ট হৈছে ada247 বেংক and SSC ada247 North East Bank and SSC আপোনালোকে হেতু সাবস্ক্ৰাইব কৰিব পাৰিব and হেতুৰ লিংক এই ভিডিওৰ ডেসক্ৰিপচন বক্সত দিয়া আছে কমপ্লিট বেংকিং আৰু SSC ক্লাसेस হেই চেনেলটোত সেপাৰেটলি হ'ব কমপ্লিট ফোকাস ৰাখি পেলাই বেংক আৰু SSC পৰীক্ষাৰ ওপৰত আৰু ada247 APSC কমপ্লিট নতুন চেনেল এটা ষ্টাৰ্ট হৈ গৈছে ফৰ অল দ্য সিৰিয়াস সিভিল সাৰ্ভিসেস ষ্টুডেন্টস APSC ৰ বাবে কমপ্লিট ক্লাसेस চিৰঞ্জিত গামছাৰৰ ক্লাसेसও চলি আছে সুমিতা মেমৰ ক্লাसेसও থাকিব গুটেই কিজন ফেকাল্টি ক্লাसेस ফৰ দ্য CSAT পেপাৰ ফৰ দ্য GS পেপাৰ্স ফৰ your answer writing for the interview গুটেইখিনিৰ কাৰণে প্ৰিলিমছ মেইনছ ইন্টাৰভিউ কমপ্লিট গাইডেন্স আপোনালোকে হেই চেনেলটো পাই থাকিব সো ada247 APSC চেনেলটো ডেফিনেটলি সাবস্ক্ৰাইব কৰিব লিংক দুইটা চেনেলৰে এই ভিডিওৰ তল ডেসক্ৰিপচন বক্সত দিয়া আছে ক্লাছ যদি ভাল পাইছে লাইক বাটনটো হিট কৰি দিব যোৱাৰ আগতে এৰি যোৱাৰ আগতে ভিডিওটো আৰু লগতে সাবস্ক্ৰাইব কৰি ল'ব পাৰে চেনেলটো আৰু কমেন্টছত জনাব কোৱেশ্চনটো আনসাৰ যোনটো মই সুধিলো শেয়াৰ কৰি দিব পাৰে সেশনটো কোনবা যদি আপোনাৰ চিনাকি আসাম টেট পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিছে তেওঁৰ লগত তেওঁ যাতে উপকৃত হয় ক্লাसेस কেইটাৰ পৰা সাবস্ক্ৰাইব কৰি ল'ব যাতে ক্লাसेसখিনি সুন্দৰকৈ চাই এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি ফলো কৰি গৈ থাকিব পাৰে পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ ক্লাছত লগ পাম আনটিল দেন টেক কেয়াৰ